मिस्टर ड्रॉन हॉल नोरा एटा मासु तो गाइस वेलकम टू माय चैनल संदीप लाइफस्टाइल आज आप लोग देखे सके तो मैं माने ए भुगतान बजट ब्लॉग तो आरंभ करछु कारण आज ड्रॉन मिस्टर ड्रॉन कॉम्पिटिशन আছে माने पॉपुलर हॉर्नर मंगलोई डिस्ट्रिक्ट लाइब्रेरी मिस्टर ड्रॉन होबो तो भाबिछु आज दुटा भुगतान मारि थई जाऊ जेने अपन बडी तो आहे नाही नोरी এটা মানুহ কিভাবে আৰু চাওক চিন্তা কৰি তাত যোনবিলাক কম্পিটিশ্যনত কৰিব যাব সিহঁতে কিমান কষ্ট কৰি কৰি যে তাতে বডি বনাইছে আৰু তাতে ভাগ লৈছে গতিকে চাওক চিন্তা কৰি কিমান সিহঁতে কষ্ট কৰিছে গতিকে আপোনালোকেও যদি বডি ভাল পায় বা বডিৰ ওপৰত গুৰুত্ব আছে তেনেহ'লে এই ভিডিঅ'টো ফাৰ্ষ্টৰ পৰা শেষলৈ চাই থাকক আৰু মই ভিডিঅ'টো আজি ৰাতিপুৱাই আৰম্ভ কৰিলোঁ কাৰণ মোৰ টাইমে নাথাকে আৰু মোৰ বডি জিম চিম কৰাৰ কাৰণে ইচ্ছা আছে কিন্তু টাইম নাপাওঁ মই এতিয়া যাম গুৱাহাটী গুৱাহাটী ডিউটি আছে ডিউটি কৰিম তাৰপৰা ডাইৰেক্ট মই বাহিৰে বাহিৰে মংগলদৈ ডিষ্ট্ৰিক্ট লাইব্ৰেৰীলৈ যাম কিন্তু কথা হ'ল কি মই যোৱা টাইমখিনিতো দেখাব নোৱাৰিম কাৰণ মোৰ লগত পুৰ নাই আৰু বাইক চলাই মই নিজে যাওঁ গতিকে বাইক চলাই এনেকৈ হাতেৰে মোবাইল ধৰি যোৱাটো সম্ভৱ নহয় গতিকে আপোনালোকে ডাইৰেক্ট তাতে লগ পাম চাওক এটা ভোগদান মাৰিলোঁ বডি জাংকা বডি সেনেকৈ থাকে নাইভ বডি নাইভ একেদিন নাই ভোগদান মাৰিলে ক'ত বডিতে লাগিব অঁ কালি মালিব নাহে পৰহি মালিব নাহে এটা এটা মালি নহ'ব আৰু বহুত কষ্ট কৰিব লাগিব মেহনত কৰিব লাগিব তেতিয়াহে বডি যাব গতিকে চাওক ডিষ্ট্ৰিক্ট লাইব্ৰেৰী যোনবিলাক যাব সিহঁতে কিমান মেহনত কৰিছে আৰু সিহঁতৰ পৰা আমি জানিবৰ কাৰণে চেষ্টা কৰিম যে সিহঁতে বডিটো কেনেকৈ বনাইছে কি কৰিছে গতিকে এই ভিডিঅ'টো ফাৰ্ষ্টৰ পৰা শেষলৈ চাই থাকক আহোঁতে আৰু ভিডিঅ' কৰা নহ'ল ৱাও চাওক মানুহ চাওক ডাইৰেক্ট আগত গুচি আহিলোঁ আমি মানুহ চাওক ৱাও ইমান মানুহ হৈছে আৰু এইবিলাক খেলুৱৈবিলাক এনেকৈ পুৰা ৰেডি হৈ আছে ৱাও পুৰা জোচত ফুল জোচ কি কৰি ভাই দিগু মজা লাগছি কেতিয়াবা কি আছে তই মই একো ইনফৰ্মেশ্যন নকৰা ফোন চোন নকৰা আজিকালি আৰু মোৰ চেনেল ইয়াৰ চেনেলৰ যোগেদি কৈছোঁ মোৰ বিয়া মানে 13 ডিচেম্বৰত গতিকে আপোনালোকে আহক মোক উৎসাহ দিয়ক এই আপোনালোকৰ মৰমৰ গালি হ'লেও দিয়ক যিদৰে কৰক আৰু খালি বিয়াত আহক আপোনালোকক আশা কৰিছোঁ এবাৰ মানে দেখা পাম বুলি বিয়াত 13 তাৰিখে কইনাঘৰতো যাব দৰা ঘৰতো যাব মাংস একবাটি নহয় দুইবাটিকে খাব আহি যাব এতিয়া বডি বিল্ডিং চাই মানে এনেকুৱা লাগছে কি মানে মানে ময়ো ভাবছোঁ অহা বছৰ মানে লাগি বডি চডি বনাওঁ নেকি এনে হ'লে ধৰক পেটটো লাগিছে না এনে যদি আমি পেটটো ওলাত বডি বিল্ডিং হ'লে পাৰিম বাকী যেন আপোনালোকে ব্লগটো এনজয় কৰক আজি মোৰ ব্লগটো চাবলৈ অবলুন নমস্কাৰ মাৰি দিব ইউটিউবত ওলাব দে কিবা কিবি চাই থাকিব মোৰ দৰে হয়তো বহুতে নাজানে যে বডি বিল্ডিং কৰিলে মানুহবিলাক কি হয় ক'লা ক'লা হৈ যায় এতিয়াহে গম পালোঁ এইয়া চাওক কিবা তাৰ ৰং হানি দিয়ে ক'লা ক'লা ৰং হানি তেনেকৈ ব্ৰাছেৰে ঘঁহি বডিটোত লগাই দিয়ে তেতিয়াহে মানে বডিটো ফকাছত আহে আৰু মিষ্টাৰ দৰঙত যিমানবিলাক কম্পিটিশ্যন কৰিবৰ কাৰণে বডি বিল্ডিং আহিছে সিহঁতৰ মাজত প্ৰত্যেকৰে এ গ্ৰুপ বি গ্ৰুপ চি গ্ৰুপ তেনেকৈ গ্ৰুপ হিচাপত ভগাই লৈছে সেই গ্ৰুপত কোন কোন ছিলেক্ট হৈছে ছিলেক্ট কৰিছে আৰু এনেকৈ ছিলেক্ট কৰিছে এজন এজনকৈ ছিলেক্ট কৰিছে আৰু সিহঁতৰ মাজত যোনবিলাক ছিলেক্ট কৰিছে সিহঁতৰ মাজত আকৌ মিষ্টাৰ ড্ৰং ছিলেক্ট কৰিব 80 নম্বৰে বেয়া জমাই আছে কিন্তু মানে যোনে হাৰ্টত চাৰ্ট বিয়াখন যে লৈ আছে তাৰ কাষৰ জনত বেয়া জমাই আছে মানে পূৰা হিলাই আছে আৰু ষ্টেজটো বেলেগ কাৰণে মই দেখাই আছোঁ বডি বিল্ডিংজনে বহুত পুৰণা আৰু ভাল বডি বিল্ডাৰ আছিলে এতিয়াও আছে এতিয়াও যথেষ্ট আছে আৰু আশা কৰোঁ অহা বছৰ সি সুন্দৰ ফিল্ড আকৌ আমাৰ মাজত আহিব ধন্যবাদ আৰু আমাৰ যাতে প্ৰগ্ৰামটো আৰু মানে পপুলাৰ কৰা আৰু উৎসাহিত কৰি দিয়া যাতে তুমি নিজেও পাৰ্টিচিপেট কৰা কেতিয়াবা আশা থাকিল আৰ্টিকেল দেখালেহে ভাই ফিটনেছত দেখাব পাৰা তুমি অঁ দিয়া বাৰু তুমি হেৰি কৰা এইজন জুনিয়ৰ মিষ্টাৰ এছাম হয় তেওঁ সম্বৰ্ধনা জনাইছে
অংক সম্বৰণা জনালে এও এইবাৰ মিষ্টাৰ এছাম খেলিব যাব গোৱালপাৰাত। দাদা এজন লোক পালো, বডিটো চাই বহুত বেছি ভাল লাগিছে। দাদা আপুনি কিবা এটা কৈ দিয়ক আপোনাৰ। মইতো মোৰ নাম ৰুবুল আমিন, মই মিষ্টাৰ দৰং 2017 and 2018 মই পাৰফৰ্মেঞ্চ কৰিছিলোঁ, তেতিয়া মই মিষ্টাৰ দৰং পাইছিলোঁ। চ' এতিয়া মই আকৌ দুবছৰ বহি কিনে আকৌ পাৰ্টিচিপেট কৰিব ওলাইছোঁ। এতিয়া আজি দৰং চাব হৈছে, দৰং হৈছে 12 তাৰিখে আমাৰ মিষ্টাৰ আছাম খেলা আছে গোৱালপাৰা, মিষ্টাৰ গোৱালপাৰা মিষ্টাৰ আছাম। ত' চবকে তাতে আহিবলৈ অনুৰোধ জনালোঁ, চবে যাতে আহে গেম চাই ভাল লাগিব, বহুত এনজয় হ'ব গাইজ। আৰু দাদা কি ক'ব যে বডিৰ কাৰণে কিবা অলপ বডিটো আমি ফিটনেছ কৰাই মেইনটেইন কৰি ৰাখিব লাগে, সেইটোতো আমাৰ বডি কাৰণে খুবেই ভাল। চব মানুহে যাতে ফিটনেছক এঘণ্টা সময় দিয়ে, 24 hours ভিতৰত অনলি 1 hour টাইম দিয়ে বডিটোৰ কাৰণে, নিজৰ বডিটো মেইনটেইন কৰিব লাগে, সুস্থ থাকিব সদায়। মাজে মাজে কালচাৰেল প্ৰগ্ৰেমো হৈ আছে, কপিৰাইট ইছ্যুৰ বাবে চংটো মই মিউট কৰি দিছোঁ। শংকৰ গুৰু আমাৰে মিষ্টাৰ দৰং পুৰা খেলি আছিলে, এতিয়া মানে পুৰা এছিলেভ হ'ব, গতিকে মই দেখা আছোঁ চাই থাকক, এই তিনিজনৰ ভিতৰতে হ'ব মিষ্টাৰ দৰং, গতিকে ইহঁত তিনিজনৰ ভিতৰত হ'ব এতিয়া কম্পিটিশ্যন। গতিকে কম্পিটিশ্যনৰ কিছু দৃশ্য দেখাই আছোঁ, চাই থাকক। এইফালে পুৰা ৰাণা ভাই পুৰা ব্যস্ত, এইজন বডি ফিল্ডাৰ হ'ল মিষ্টাৰ দৰং নুৰুল হুজং। ভাই মিষ্টাৰ দৰং হ'ল, কি ক'বা ভাই মোৰ চেনেলত? আচ্ছা, তোমালোকে ইয়াতে ছাবস্ক্ৰাইব কৰি ল'বা, শ্বেয়াৰ কৰিবা ভিডিঅ'কেইটা, লাইক কৰিবা, কমেণ্ট কৰিবা। আৰু ভাই ইমান বডি কেনেকৈ ভাই, ইমান ইমান কম আৰু বহুত মেহনত কৰা গ'ল, মেহনত কৰি আপোনাৰ 3 পজিশ্যন পাইছোঁ আৰু বহুত কষ্ট হ'ল। আপোনালোকে গম পাইছিলে যে মই মিষ্টাৰ দৰং চাব আছিলোঁ, গতিকে মিষ্টাৰ দৰঙত যদি আহি আমাৰ ছাৰক যদি লগ কৰি ছাৰৰ পৰা ক্লিপ এটা নলওঁ কেনেকৈ হ'ব? ছাৰ কিবা কৈ দিয়ে ধুনীয়াকৈ, তেতিয়া ভাল লাগিল। আৰু বহুত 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 মানে দৰঙৰ ইটো একদম কোনা কোনাৰ পৰা ল'ৰা আহিছে, পাৰফৰ্ম কৰিছে। আৰু এইটো নহয় যে প্ৰথমবাৰে কৰাবিলাকে যে ছিলেকশ্যন হ'ব বা প্ৰথমবাৰে যে হেৰি হ'ব লাগিব বুলি কথা নাই, কিন্তু সবচে ডাঙৰ কথা হ'ল ষ্টেজত উঠাটো। ভাবি লৈছা এনেকুৱা ঠাণ্ডাত, তাতে আমাৰ যিটো কষ্টিউম আৰু আপোনালোকে জানে তেনেকুৱা পৰিৱেশত সেই ড্ৰেছ সেই বডিত কালাৰ লগাই উঠাটো বহুত ডাঙৰ কথা। আৰু প্ৰথমবাৰে যে শিকিব লাগিব হ'ব লাগিব বুলি কথা নহয়, কিন্তু সঁচাকৈ বহুত ভাল লাগিছে। মিষ্টাৰ দৰং চাব আহিছিলোঁ ধনভাইৰ লগত, ধনভাই কেনেকুৱা লাগে চাই কৈ দিয়ে? মজা একদম ফুল্লি জোচ, মানে আমিতো নৰোৱে বাৰু, এতিয়া বিয়া বাৰু হ'লোঁ বা আমাৰ এতিয়া বয়সো হ'ল মোটামুটি 28 বছৰ, সৰু সৰু লিকিৰাগিলাকে এতিয়া খেলছি ধুনীয়াকৈ পাচ্ছি, আমাৰ প্ৰাউড ফিল কৰিছোঁ আমি। তাৰমানে মিষ্টাৰ দৰং বুলি নহয় মিষ্টাৰ এছাম হ'ব লাগিব আমাৰ চলি, গতিকে ইহঁতক উৎসাহ দিছোঁ, বহুত বেছি ভাল লাগছি। আৰু লগতে আমি অলপ চলপ কৰিব পাৰিলে ভাল লাগে, কিন্তু আমাৰ জানাই নকো আমাৰ ভিডিঅ' এডিট কৰি, আপোনালোকে এনে ছিৰিয়াছলি কৈছোঁ, ভিডিঅ' কৰি ভিডিঅ' এডিট কৰি ভিডিঅ' আপলোড কৰি মানে যেনেকুৱা কষ্ট, ৰাতিটো টোপনি নাহে, ৰাতি কেতিয়াবা 12টাত শোৱা যায় তেনেকুৱা, লগতে ফেমিলি প্ৰব্লেম থাকে, তাৰপিছত যে ব্যায়ামখিনি কৰি আছোঁ সেয়ে যথেষ্ট, তাৰপিছত মানে যিবিলাকে মানে তাৰপিছতো এইবিলাক কৰি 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 আজি 1st, 2nd, 3rd পজিশ্যন পাইছে, তেওঁলোকক চেলুট। মানে এটা বডি বনোৱা ইমান সহজ কথা নহয়,
গতি আর আমার লুকুদাহতো আছে আর লুকুদাহতে আজি মই ফার্স্ট টাইম দন হিন্দিত ব্লগ বনাইছো কিন্তু কিন্তু মই আজি লুকুদার কথা মই এটা কথা কও মোর কিন্তু এটা বস্তু করে যাব ইচ্ছা আছে মানে এই বয়সত বা বিয়া বারু হয়ে উঠিও মিস্টার ফিটনেস বলি বেলেগ একটা বস্তু আছে ফিটনেস একবার মানে এনে খেলি যাব পার্টিসিপেট করে যাব লুকুদার যদি সাপোর্ট থাকে গতি সাবো আজি ফুল জোসত আছো আর আমার ছেলেগুলো আগুয়াই যাক আজি মিস্টার দরং হয়েছে কিন্তু মিস্টার এসাম হবা লাগবে লুকুদাহতে বহুতখিনি মানে ফিটনেছ মেইনটেইন কৰি থাকে কেনেকুৱা খাব লাগে আৰু ৰুটিন যদি আপোনালোকক দিব লাগে আপোনালোকৰ মূৰ আৰু আপোনালোকে ধুনীয়া কমেণ্ট এটা লিখি দিয়ক কংগ্ৰেচুলেচন বুলি তেতিয়াহে গম পাম যে সিহঁতক আপোনালোকেও ছাপোৰ্ট কৰিছে দাদা লগ পালে পুৰা মস্ত পকাই দিবাতো মন যায় মোৰ মিষ্টাৰ ৰং চাব আহিছিলোঁ দাদা লগ পাই গ'লোঁ দাদাই কি ক'ব আপুনি ভাল লাগিছে দৰং চাই মানে উঠি অহা যুৱচামৰ যেনেকুৱা এটা বডি বিল্ডিঙৰ ফিটনেছৰ ওপৰত যেনেকুৱা প্ৰস্তুতি বৰ ধুনীয়া লাগিছে আৰু হওক সেইখিনিয়ে কাম ঠিক আছে বাৰু দাদা আমাৰ দাদা লগ পালোঁ ৰাকাশ দা কি কবি ৰাকাশ দা কেনেকুৱা ভাল লাগিলে নেক্সট টাইম মই ট্ৰাই কৰিম বঢ়িয়া বঢ়িয়া দৰং হ'বৰ কাৰণে মিষ্টাৰ দৰং 2022 এডভান্স কংগ্ৰেচুলেচন থাকিল থেংক ইউ আৰু ইফালে জ্যোতিও আছে জ্যোতি আহিছা আজিকালি ডান্স চান্স কৰি আছে ন কৈ দিয়ে কিবা আজিকালি ডান্স কৰা নাই ডান্স চান্স আকৌ কৰিম এই পৰীক্ষা এটা আছে পৰীক্ষাটো ভালকৈ দিলোঁ তাৰপিছত ডান্স চান্স আকৌ কৰিম সঞ্জিতৰ লগতো কৰিম নতুন ভিডিঅ' বনাম আমি চাই থাকক ষ্টে টিউন ভালকৈ সঞ্জীৱৰ ব্লগটো লাইক আৰু ছাবস্ক্ৰাইব কৰিব সকলোকে অনুৰোধ থাকিল ঠিক আছে বাৰু এতিয়া ঘৰত যাবি নেকি এতিয়া আমি ঘৰত যাম অঁ দে বাৰু বাই বাই আকৌ লগ পাম বাই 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 আহিয়ে পুৰা বিচনাৰ তলত বহুত ঠাণ্ডা বহুত ৰাতি হ'ল আৰু যদি চেনেলটোত নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু অকণমান ফ্ৰেণ্ডলৈ শ্বেয়াৰ কৰি দিয়ক আৰু যাৰ বডি ভাল পায় যোনে বডি ভাল পায় সিহঁতলৈও অলপ শ্বেয়াৰ কৰি দিয়ক ভিডিঅ'টো আৰু তেনে অতি সোনকালে অন্য এটা ভিডিঅ' লগ পোৱাৰ আশাৰে আজিলৈ বাই বাই